নমস্কাৰ, ষ্টুডিঅ'ত মই সংগীতা। সমাগত অসম বিধানসভাৰ নিৰ্বাচন, নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে তৎপৰ হৈ পৰিছে ৰাজ্যৰ দলসমূহ। ডিব্ৰুগড়ত কংগ্ৰেছৰ প্ৰাৰ্থী নীল নেত্ৰ নিয়োগৰ নিৰ্বাচনী প্ৰচাৰ। আগন্তুক বিধানসভা নিৰ্বাচন সন্দৰ্ভত ভিন্ন মন্তব্য প্ৰকাশ কৰে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে। উটি যোৱা আমাৰ অসমবাসীত আমি এটা দেখা পাইছোঁ যে এটা দৃশ্য, যিহেতু অসমত এতিয়া বৰ্তমান বিজেপিৰ শাসন চলি আছে, বিজেপিৰ শাসনকালত অসমৰ ৰাইজে যথেষ্ট ভুক্তভোগী হৈছে। গতিকে এই ক্ষেত্ৰত অসমৰ ৰাইজক বা এতিয়া মই ডিব্ৰুগড়বাসী ৰাইজে, যিহেতু আপুনি ডিব্ৰুগড় বিধানসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে, ডিব্ৰুগড়বাসী ৰাইজক আপোনাৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি কি থাকিব, আপুনি কি প্ৰতিশ্ৰুতি প্ৰদান কৰিব যে ৰাইজলৈ আপুনি কাম কৰে যদি আপুনি প্ৰাৰ্থিত্ব হিচাপে প্ৰাৰ্থী হিচাপে জিকি যায় জয়ী হয় তেতিয়া? আমাৰ ডিব্ৰুগড় চহৰখন এখন পুৰণি ঐতিহ্যমণ্ডিত চহৰ, এটা সময়ত আমাৰ অসমৰ উজনি অসমৰে বা উত্তৰ পূৰ্বাঞ্চলৰ এক বৃহৎ বাণিজ্য কেন্দ্ৰ আছিলে। কাৰণ ইয়াৰ উজনি অসমৰ যিমানবিলাক বনজ সম্পদ, খনিজ সম্পদ, গোটেইবিলাক নিবলৈ ইয়ালৈ জাহাজ আহিছে, এটা বন্দৰ চহৰ আছিলে। কিন্তু সেই বন্দৰ চহৰখনৰ যি ঐতিহ্য, সেই অনুপাতে কিন্তু চহৰখনৰ যিমান বিকাশ হ'ব লাগিছিল সিমান বিকাশ হোৱা দেখা নাই, যোৱা নাই। আৰু বিগত 15 বছৰত ডিব্ৰুগড়ত দেখা গ'ল যে বিশেষ তেনেকুৱা কোনো কাম নহ'ল। যি হ'ল, বিধায়কজনৰ কাৰ্যকালত নাই হোৱা, কংগ্ৰেছ চৰকাৰৰ দিনত যিখিনি আজি বৃহৎ বৃহৎ মানে যিবিলাক আপুনি ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্টৰ কথা কওক, যিখিনি হৈছে সেইখিনি কংগ্ৰেছৰ ডনাৰ মিনিষ্ট্ৰীৰ যোগেদি হৈছে। নদীৰ যিটো ডিটিপিৰ ডাইকে হওক, টাউন হলটোৱে হওক, ইত্যাদি আৰু বহুত উদাহৰণ আছে যিবিলাক হৈছে, এইবিলাক কংগ্ৰেছৰ দিনতেই হোৱা। আৰু 15 বছৰ শাসনকালত প্ৰশান্ত ফুকন ডাঙৰীয়াই কেৱল মাত্ৰ নিয়মীয়মান ৰাস্তা ঘাট পৰিদৰ্শন কৰি থকাতে ব্যস্ত দেখা গ'ল, ৰাইজে কোৱা কথা আমি দেখিছোঁ। আৰু মই ভাবোঁ যে বিধায়ক এজনৰ ৰাস্তা ঘাট বনোৱাটো কৰ্তব্যই অকল হ'ব নোৱাৰে, বহুতো অন্যান্য বহুতবিলাক কথা থাকে। আৰু ডিব্ৰুগড়ত পাৰ্কিঙৰ এটা সমস্যা এটা আছে, বিৰাট ডাঙৰ সমস্যা, যিটো সমস্যা সমাধান কৰিবলৈ তেখেতক কোনোদিনাখন বিধানসভাৰ মজিয়াত সৰহ হোৱা দেখা নগ'ল। আপুনি দ্বিতীয় সমস্যা, আমাৰ ইয়াত যেতিয়া ড্ৰেইনবিলাক আমাৰ কেঁচা আছিল তেতিয়া মানুহৰ ঘৰবিলাক শুকান আছিল, যেতিয়া ড্ৰেইনবিলাক পকা হ'ল তেতিয়া ড্ৰেইনবিলাক এতিয়া মানুহৰ ঘৰৰ চোতালত পানী হয়। গতিকে এই এনেকুৱা ধৰণৰ অপৰিকল্পিত যিবিলাক মানে তেখেতসকলে উন্নয়ন বুলি ক'ব বিচাৰে, কিন্তু ময়ো কৈছোঁ যে ড্ৰেইনটো হৈছেতো ৰাইজৰ সুবিধা হ'ব লাগে, গতিকে উন্নয়ন নহয় সি অভিশাপ হ'ব নালাগে, গতিকে অপৰিকল্পিত, গতিকে এইবিলাক এই অপৰিকল্পিতভাৱে যি নিৰ্মাণ কাৰ্য চলিছে, বনোৱা ড্ৰেইনকে আজিৰ পৰা কেইবছৰমান আগত এইটো ডাঙৰ ডাঙৰ বোল্ডাৰ পিচিং কৰি বনাইছিলে, সেই বোল্ডাৰখিনি থকা ড্ৰেইনটো ভাঙি পুনৰবাৰ এবাৰ RCC মানে শ্লেব দি বনাইছে, গতিকে কিন্তু তাত ব্যৱসায় হৈছে কিন্তু উন্নয়ন নাই হোৱা। তৃতীয় কথা হ'ল, ডিব্ৰুগড় চহৰখনত ইমানবিলাক ছেটেলমেণ্ট এৰিয়া আছে, মিউনিচিপালিটিৰ মাটিত এতিয়াও কোনো ধৰণৰ কাগজ পত্ৰ নোহোৱাকৈ এচাম মানুহে বাস কৰিবলগীয়া হৈছে। তেওঁলোকে বিভিন্ন ক্ষেত্ৰত ঋণ, বেংকৰ লোন ইত্যাদি লোৱাৰ ক্ষেত্ৰত বিৰাট ডাঙৰ সমস্যাৰ সন্মুখীন হয়। এই ছেটেলমেণ্টবিলাক কৰিবলৈ কোনোদিনাখন কোনেও চিন্তা কৰা নগ'ল, গতিকে মই সেইসকল ৰাইজত মানে বিভিন্ন সময়ত তেওঁলোকে নিজৰ থকা ঠাইডোখৰক লৈ বিভিন্ন অসুবিধাৰ সন্মুখীন হয় বিভিন্ন ক্ষেত্ৰত। আৰু চতুৰ্থতে হ'ল কি, যে মূল্যবৃদ্ধি, যিটো মূল্যবৃদ্ধিয়ে সমগ্ৰ ভাৰতবৰ্ষকে কোঙা কৰিছে, ডিব্ৰুগড় চহৰখনো আমি এই সমষ্টিটোও বাছি যোৱা নাই, গতিকে এইবিলাক তেওঁলোকে যিটো তেওঁলোকৰ অনিয়ন্ত্ৰিত যিবিলাক মানে টেক্সেশ্যন মানে আপুনি কৰ কাটল সংগ্ৰহ এইবিলাক বিৰুদ্ধে মাত মতাটো আমাৰ এটা উদ্দেশ্য হ'ব, ইছ্যু হ'ব। আৰু আনএমপ্লয়মেণ্টটো জানেই, এতিয়াতো ভাৰতবৰ্ষত স্বাধীনতাৰ পিছত যিটো নিবনুৱাৰ হাৰ পাৰ্চেণ্টেজ, সেইটো এতিয়া বৰ্তমান চৰম সীমাত আছে, সকলোতকৈ বেছি। বিৰুদ্ধে মাত মতাটো আমাৰ এটা উদ্দেশ্য হ'ব।